তো ফ্ৰেন্ডছ যোৱা ভিডিঅ'টোত মই আপোনালোকক দেখুৱালোঁ PM কিষাণৰ কিমানখিনি বেনিফিচিয়াৰী ছাকচেছ হোৱাৰ সম্ভাৱনা আছে যিটো অষ্টম কিস্তি আছে। তো ফ্ৰেন্ডছ আজি আপোনালোকক দেখুৱাম যে 2020-21 যিখন অষ্টম কিস্তিৰ বাবে বা 2021 যিখন বেনিফিচিয়াৰী লিষ্ট ইছ্যু হৈছে চৰকাৰৰ ফালৰ পৰা সেই লিষ্টখন আপোনালোকে কেনেকৈ চাব পাৰিব আৰু তাত আপোনালোকৰ নাম আছে নে নাই আপোনালোকে কেনেকৈ চেক কৰিব। তো ফ্ৰেন্ডছ মই গৈছোঁ PM কিষাণ সন্মান নিধি যোজনা মেইন যিটো নেশ্যনেল পৰ্টেল আছে তালৈ। তো PM কিষাণ আপোনালোকে টাইপ কৰি ল'ব গুগলত গৈ আৰু প্ৰথম যিটো লিংক পাব তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে PM কিষাণৰ যিটো মেইন ৱেব পেজ আছে মেইন ৱেব পেজটোলৈ ৰিডাইৰেক্ট হৈ যাব। তো ফ্ৰেন্ডছ এতিয়া অকণমান যদি স্ক্ৰল ডাউন কৰি আমি তললৈ যাওঁ ইয়াত আপোনালোকে দেখিবলৈ পাইছে বেনিফিচিয়াৰী লিষ্ট। তো বেনিফিচিয়াৰী লিষ্টত আমি ক্লিক কৰিব লাগিব। বেনিফিচিয়াৰী লিষ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব আপোনালোকে নিজৰ নিজৰ ব্ৰাউজাৰত। তো ফ্ৰেন্ডছ ইয়াত আপোনালোকে আপডেটটো চাব পাৰে 8/5/21 আপডেট আছে অৰ্থাৎ মে'ৰ 8 তাৰিখ 2021 এইটো আপডেট কৰা হৈছে আৰু 8:06 বজাত আপডেট কৰা হৈছে PM। তো ফ্ৰেন্ডছ এতিয়া আপোনালোকে নিজৰ নিজৰ গাঁৱৰ বা নিজৰ নিজৰ লিষ্টখন আপোনালোকে কেনেকৈ চেক কৰিব। তো ফ্ৰেন্ডছ প্ৰথমতে মই ষ্টেট চিলেক্ট কৰি লৈছোঁ ইয়াত আছাম। তাৰপিছত আপোনালোকে ইয়াত ডিষ্ট্ৰিক্ট চিলেক্ট কৰি ল'ব। মই মোৰ ডিষ্ট্ৰিক্ট বাক্সা চিলেক্ট কৰি লৈছোঁ। ইয়াৰ পিছত আপোনালোকে চাব ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব আপোনালোকৰ যি হয়। মোৰ যিহেতু বাক্সা বৰমা আপলোড হয় তো মই বৰমা চিলেক্ট কৰি লৈছোঁ। ইয়াৰ পিছত ব্লক আপোনালোকে চিলেক্ট কৰিব। মোৰ ব্লক যিহেতু বৰমা হয় তো মই চিম্পলি বৰমা চিলেক্ট কৰি লৈছোঁ। ভিলেজ আপোনালোকে চিলেক্ট কৰি ল'ব। মই যিখন ভিলেজ মই বৰিমাখা চিলেক্ট কৰি লৈছোঁ মোৰ ভিলেজ আৰু ইয়াত গেট ৰিপৰ্টত আপোনালোকে ক্লিক কৰিব। তো ফ্ৰেণ্ডছ গেট ৰিপৰ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাইছে এইখন হৈছে নতুন যিখন লিষ্ট আহিছে বেনিফিচিয়াৰী লিষ্ট বৰিমাখা এৰিয়াৰ বাবে। তো ফ্ৰেণ্ডছ এই লিষ্টখন আপোনালোকে আপোনালোকৰ নাম ইয়াত চেক কৰিব পাৰিব। ইয়াত লিষ্টখন আপোনালোকৰ যিমান দীঘল হয় ইয়াত 3টা পেজ আছে। মই আপোনালোক দেখুৱাব বিচাৰিছোঁ বৰিমাখাত বৰ্তমান লাষ্ট কিমান নাম্বাৰ কিমানজন বেনিফিচিয়াৰী আছে। তো এই লিষ্টখনৰ হিচাপত আপোনালোকে দেখিবলৈ পাইছে মাত্ৰ 108জন বেনিফিচিয়াৰী বৰিমাখাত বৰ্তমান শ্ব' কৰিছে। তো ফ্ৰেণ্ডছ আপোনালোকৰ এৰিয়াত কিমান বেনিফিচিয়াৰী শ্ব' কৰিছে ইয়াৰ আগৰ ভিডিঅ'টোত মই অলৰেডি আপোনালোকক কৈ থৈ দিছোঁ। বহুত কম সংখ্যক মানুহে পাব মাত্ৰ 7% ছাকচেছ ৰেটিঅ' থাৰ্ড ইনষ্টলমেণ্টটোৰ ক্ষেত্ৰত আছিল আৰু এতিয়া ফ'ৰ্থ ইনষ্টলমেণ্ট অৰ্থাৎ যিটো কিস্তি আছে অষ্টম কিস্তিটোৰ 7%ৰ পৰা গৈ কিমান ছাকচেছ ৰেটিঅ' হ'ব সেইটো আপোনালোকে অনুমান কৰিব পাৰে। হয়তো 3%, 2% বা 5%। মই মোৰ ফালৰ পৰা মোৰ হাতত যিখিনি ডাটা আছে বা মই যিখিনি আগৰ পৰা চাই আছোঁ মই অলৰেডি আগতেও ভিডিঅ' আপলোড কৰি থৈছোঁ। আই বটনত আপোনালোকে ক্লিক কৰি সেই ভিডিঅ'কেইটাও চাই ল'ব পাৰে। তো মোৰ সম্ভাৱনা অনুসৰি 5% মেক্সিমাম 5%ৰ ওপৰত বেনিফিচিয়াৰী নতুন বেনিফিচিয়াৰী নাপায় পইচাখিনি। তো বৰিমাখাৰ ক্ষেত্ৰতে আপোনালোকক দেখুৱালোঁ 108জন মাত্ৰ আৰু ইয়াৰ ওচৰৰ পাজৰে যিখিনি গাঁও আছে মই যিকোনো এখন গাঁৱত ইয়াত বৰচিমলাগুৰি মই চিলেক্ট কৰি লৈছোঁ আৰু ইয়াত গেট ৰিপৰ্টত ক্লিক কৰিছোঁ। লাষ্ট পেজটো আপোনালোকক দেখুৱাম। তো ফ্ৰেণ্ডছ ইয়াত 101ৰ পৰা আৰম্ভ হৈছে অৰ্থাৎ টোটেল বৰিমাখা বাদ দিয়া ইয়াত 101ৰ পৰা ইয়াত 1 নম্বৰ পেজত মই নাই 3 নম্বৰত আছোঁ। তো লাষ্ট পেজখন আপোনালোকক দেখুৱাইছোঁ 1 নম্বৰৰ পৰাই থাকে। মই ক্ষমা কৰিব মই যিটো ভুল আপোনালোকক দিলোঁ এটা আপডেট। তো যি কি নহওক ইয়াত 195জন। তো 195জন মাত্ৰ বেনিফিচিয়াৰী লাভ কৰিব বৰচিমলাগুৰি এৰিয়াত। তো ফ্ৰেণ্ডছ এনেকুৱা ধৰণে আপোনালোকে নিজৰ গাঁৱত আপোনালোকে চেক কৰি চাব কিমান বেনিফিচিয়াৰী আপোনালোকৰ এৰিয়াত এইবাৰৰ বাবে চেংচন হৈছে আৰু কিমান বেনিফিচিয়াৰী এই স্বয়ং স্কীমৰ পইচাখিনি লাভ কৰিব। তো ফ্ৰেণ্ডছ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম আৰু এনেধৰণৰ আপডেট চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যদিহে কিবা প্ৰব্লেম থাকে কিবা অসুবিধা থাকে বা কিবা আপোনালোকৰ ক'বলগীয়া থাকে তেনেহ'লে প্লিজ ভিডিঅ'টোত তলত কমেণ্ট কৰি আপোনালোকে জনাব। মই প্ৰত্যেকটা কমেণ্টৰে ৰিপ্লাই দিয়াৰ চেষ্টা কৰোঁ। তো ফ্ৰেণ্ডছ আজিলৈ ইমানেই ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব।